हेलो नमस्कार, वेलकम बैक टू माय यूट्यूब चैनल गाइस। सेकंड और सॉरी थर्ड ब्लॉगर आपको स्वागत जानाइछो गाइस। बर्तमान गई आसो नदी किनार, मैं अलग बाहर जाम और जीतुके अपना सकोख तथ्य दी आज कारण नर्थ ईस्ट एफ सर बहुत क्या न्यूज ट्रांसफार आपडेट दी आपको और जीतुके बहुत খেলুৱৈ আহিছে আৰু বহুত নৰ্থ ইষ্ট এফচি বহুত খেলাড়ীক চাইন কৰিছে আৰু সকলোখিনি কম। আৰু যদিকে এতিয়া মোৰ ৰুম হয় এতিয়া মই ভিডিঅ' বনাওঁ, সকলোখিনি ভিডিঅ' যিমান আপোনালোকে ইউটিউবত ভিডিঅ' পাই থাকে মোৰ সকলোখিনি ভিডিঅ' মই এতিয়া বনাওঁ। আৰু যদিকে প্ৰথম নতুন নতুন ব্লগাৰ হয় যদিকে হাতটো অলপ দেখাইছে কাৰণ বুজি পাইছে ন, আৰু বাহিৰতে গাড়ী আছে ল'ম এতিয়া যাম। আৰু যদিকে মুক্তাৰ ভাই আৰু ইমৰাণ ভাই যাব বুলি কৈছে যদিকে তেওঁলোককো লৈ ল'ম আৰু বাহিৰতে যাম। আৰু বলক লেটছ গ' আৰু গৈ যেতিয়া ব'লক এতিয়া গাড়ীটো ওলালোঁ, তাৰপৰা ওলাবলগীয়া হ'ল ওলালোঁ আৰু গোটেইখিনি ওলাই হৈ গ'ল। এতিয়া যেতিয়া যাওঁ আৰু ব'লক যেতিয়া ঠিক আছে চ' গাইজ আমি মানে কি হ'ল এতিয়া মুক্তাৰ আহিব আৰু যেতিয়া এই আপোনালোকে দেখিব আহিছে এই মুক্তাৰ পৰা আহি আছোঁ আৰু তে যাম আৰু যেতিয়া নদী কিনাৰলে যাম বুলি ভাবিছোঁ আৰু যেতিয়া মুক্তাৰ হৈ যাব। হেল্ল' ব্ৰ, হেল্ল' হেল্ল' ৱেলকাম বেক ব্ৰ আমাৰ নতুন ভিডিঅ'লৈ। চ' গাইজ ব'লক এতিয়া ঠিক আছে Somehow I woke up out in Beverly fucked up smelling like that bird perfect Hollywood perfect গাইজ। যেতিকে আহি পালোহি আৰু যেতিকে ইমৰাণ নাহিল কাৰণ সেই লগৰটো অহা নাই কাৰণ তেওঁৰ অলপ প্ৰব্লেম হৈ গ'ল চাগে আৰু নাজানো কি ক'ব। আৰু যেতিকে আহি পাইছোঁ এয়া নদীৰ কাষৰ আৰু যেতিকে বহুত গৰম পৰিছে, ভবা নাছিলোঁ ইমান গৰম হ'ব বুলি কিন্তু বহুত গৰম। এয়া মুক্তাৰ ভাই আছে আৰু ইয়াতে গাড়ীটো ৰখালোঁ। আৰু যেতিকে গাইজ দুয়োষাৰ কথা ক'ব বিচাৰিছোঁ যে আমাৰ নৰ্থ ইষ্ট এফ চিয়ে যোন মেথিউছ কেৰিয়াৰ যোন নতুন খেলুৱৈ আচলতে এতিয়ালৈকে কনফাৰ্ম হোৱা নাই কিন্তু কথা পাতি আছে কি হয়। আৰু যেতিকে আৰু এটা খেলুৱৈ যেতিকে ফেডৰিক গালেগো এক্সটেণ্ড কৰাৰ কথা, যেতিকে ফেডৰিক গালেগো অফাৰ কৰিছে জামছেদপুৰ এফ চিয়ে আৰু লেটছ চি কি হয় ক'ব নোৱাৰোঁ। আৰু যেতিকে আৰু এটা কথা যে আপুইয়া আমাৰ মুম্বাই চিটি এফ চিলৈ গ'ল কিন্তু আপুইয়াক লৈ আৰু এটা নিউজ আছে যে আপুইয়াক অফাৰ কৰিছে জাপানৰ এফ চিৰ টকিঅ' ক্লাবৰ পৰা। গতিকে এইটো খুবেই ভাল নিউজ হয় কিন্তু এতিয়া কি হয় ক'ব নোৱাৰোঁ কিন্তু কনফাৰ্মটো হৈ গ'ল মুম্বাই চিটি এফ চিৰ লগত যাব পাৰে নাজানো। আৰু গাইজ এইয়া অলপ যেতিকে গোটেই নদীৰ ওচৰত সুখালে খুবেই ভাল লাগিছে, ইমান ধুনীয়া পৰিৱেশ কিন্তু বহুত গৰম। আৰু এয়া মুক্তাৰ ভাই আছে, দলংটো আচলতে ভাঙি গ'ল কাৰণ দেখিবলৈ পাইছে দলং আপোনালোকক দেখাই দিছোঁ বেক কেমেৰা দিয়কে। চ' এয়া দলং ভাগিল কাৰণ পানী বহুতে বেছি হৈছিলে আৰু তো কি ক'ম। I can feel the power, I can feel the just know that I'm just going insane গাইজ। যেতিকে আহি পালোহি আৰু যেতিকে দলংটো ভাগিল কাৰণ পানী বহুতে বেছি হৈ গৈছিলে, এতিয়া বৰ্তমান কমিলে কিন্তু এতিয়া সেইটো পাৰৰ ৰাইজ আৰু এইটো পাৰৰ ৰাইজ যেতিকে বিচ্ছিন্ন হৈ আছে যেতিকে দলং ভাঙিল। কিন্তু গাইজ সেইফালে আৰু এটা দলং আছে, সেইফালেদি অহা যোৱা কৰি আছে তেওঁলোকে আৰু নাজানো কেতিয়া দলংখন হ'ব। আৰু যদি তাত এটা পকাৰ দলঙো বনি আছে চ' সেইটোৱে আৰু খুব ভাল লাগিছে কাৰণ খালি বহুত গৰম গাইজ। আৰু এই দেখিবলৈ পাইছে আপোনালোকে গাইজ এইটো আপোনাৰ পাৰটো নখহিবলৈ নতুন পদ্ধতি ইউজ কৰিছে, এইটো খুবেই ভাল। আৰু গাইজ চাই থাকক ভিডিঅ'টো ঠিক আছে। গাইজ যিহেতুকে সেয়াই আছিল ভিডিঅ' আৰু চ' গাইজ আজিৰ আপডেটটো এইটোৱে যে নৰ্থ ইষ্ট এফ চিয়ে বহুতকেইটা খেলুৱৈ এক্সটেণ্ড কৰিবলৈ লৈছে আৰু যেনে কি ফেডৰিক গালেগো, কিন্তু ফেডৰিক গালেগোৰ অফাৰ আহিছে জামছেদপুৰ এফ চিৰ পৰা আৰু আমাৰ আপুইয়া যিহেতুকে মুম্বাই চিটি এফ চিলৈ গ'ল। আপুইয়া আচলতে অফাৰ আহিছে জাপানৰ এফ চি টক টকিঅ' পৰা, যদিকে বহুত ডাঙৰ ক্লাবৰ পৰা আহিছে কিন্তু নাজানো আপুনি কি কৰে এতিয়া। কিন্তু আপোনালোকক অফিচিয়েল নিউজ বুলি মই ক'বলৈ ট্ৰাই কৰিম, যদি কনফাৰ্ম নিউজ বুলি ক'বলৈ ট্ৰাই কৰিম এতিয়া এটা ৰুমৰ্ছহে। আৰু গাইজ আপোনালোকে মোৰ তোৰ এই দেখিবলৈ পাইছে ইয়াত ইনষ্টাগ্ৰামৰ আইডি আহিছে, প্লিজ ফ'ল' কৰি ল'ব, তাত মই সদায় ষ্টৰিত মই আপলোড চৰি আপডেট দি থাকোঁ। আৰু এয়া মুক্তাৰ ভাই গাড়ীটো ঘূৰালে, যদি যাওঁ গাইজ বাই, চি ইউ নেক্সট ভিডিঅ', জয় অসম, চায়নাৰা।